প্ৰতিদিন টাইমৰ চলিত বৰ্ষৰ শ্ৰেষ্ঠ সাংবাদিকৰ বঁটা সাংবাদিকতা আৰু কাৰিকৰী শাখাত এই বঁটা লাভ কৰিছে ক্ৰমে নিউজ এডিটৰ পংকজ শইকীয়া আৰু কণ্টেণ্ট এডিটৰ অনুপ গগৈয়ে দুয়োগৰাকীকে আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। নিউজ এডিটৰ পংকজ শইকীয়া আৰু কণ্টেণ্ট এডিটৰ অনুপ গগৈ দুয়োগৰাকীকে আমি মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ আৰু লগতে মাননীয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক বঁটা প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ। মঞ্চতীয়া পংকজ শইকীয়া আৰু অনুপ গগৈ তেখেতসকলে লাভ কৰিছে প্ৰতিদিন টাইমৰ চলিত বৰ্ষৰ শ্ৰেষ্ঠ সাংবাদিকৰ বঁটা। সাংবাদিকতা আৰু কাৰিকৰী শাখাত তেওঁলোকে এই বঁটা লাভ কৰিছে। দুয়োগৰাকীলৈকে অভিনন্দন।